আৰু এইজনী আমাৰ জিয়া পূজা চাবলৈ ওলাইছে ভূঞাৰো খালে মজা লাগিলে ভাল লাগিলে হেল্ল' এভৰিওৱান আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু পূজা আজিৰ পৰা আৰম্ভ হ'লেই আৰু আজি হৈছে ষষ্ঠী আমি অকণমান ওলাই আহিছোঁ পূজাৰ বজাৰ এবাৰ কৰি পেলাই নহ'লে কালিলৈকে যিহেতু পৰীক্ষাই আছিলে আৰু আজি ভাবিছোঁ জিয়াক কিবা এটা লৈ দিওঁ সেইকাৰণে ওলাই আহিছোঁ আৰু আজি হৈছে যিহেতু ষষ্ঠী সেইকাৰণে ইয়াৰ দেৱী পাতত বহুৱা আৰম্ভ হৈছে ধুনুৰ কাৰণে অনলাইনতে দি থোৱা আছে আৰু আমি সোমালোহি এখন কাপোৰৰ দোকানত জিয়াৰ কাৰণে চাইছোঁ এইটো এবাৰ ট্ৰাই কৰি চাওক নেকি এইটো কেনেকুৱা ঠিকে আছেনে অকণমান ইফালে যোৱা তাই পিংক কাৰণে ভাল পাইছে এখেতে অৱশ্যে মোকো দিলে কিবা এটা আৰু আপোনালোকক পিছত দেখুৱাম মই ঘৰত গৈ আৰু এয়া হৈছে দলমুখ চাৰিআলিৰ পৰিৱেশ একদম তৈয়াৰী চলি আছে পূজাৰ কাৰণে আৰু এয়া হৈছে শিৱসাগৰৰ বৰপুখুৰী পাৰত এয়া পানী তুলি লৈ গৈছে কোনোবা ভাগ পূজাৰ কাৰণে এইফালে চোৱা আৰু আমি আহি এতিয়া ৰেষ্টুৰেণ্টত বহি আছো পৰীক্ষা শেষৰ পাৰ্টিটো হয় নহয় এতিয়া কিহৰ পাৰ্টিটো কি খুৱাইছে আমাক পূজা আৰম্ভ আৰু পৰীক্ষাৰ শেষৰ দিনা খোৱাৰ কথা আছিলে সেইকাৰণে আজি আহিছো লগতে পূজাৰ আৰম্ভণি না জিয়া ঠিকে আছেনে জিয়া আৰু এইফালে মেইন কোৰ্চো আহিলে মটৰ পনীৰ আৰু ইয়াৰ আছে চিকেন ড্ৰাই ফ্ৰাই চিলি চিকেন মটৰ পনীৰ আৰু ইয়াৰ হৈছে পোলাও ইয়াৰ আছে নান আৰু ইয়াৰ আছে আৰু এইফালে এভাগ হৈছে হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু আজি হৈছে সপ্তমী আৰু আপোনালোক সকলোলৈকে দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা জনালো আৰু এয়া মই ৰেডি হৈছো আৰু সপ্তমীৰ দিনা আমি দলত সদায় চাকি দিওঁ আৰু আজি এতিয়া ওলাইছো শৰাই দিবলৈ যিহেতু ধুনুৱেও এবাৰ মেট্ৰিক দিব সেইকাৰণে ভাবিলো শৰাইখনকে আগবঢ়াওঁ আৰু এতিয়া ৰেডি হৈছো আৰু আপোনালোকক দেখুৱাম তাত ডেকা ৰেডি দুনু হেপী পূজা কোৱা আকৌ হেৰা ওলাইছা আৰু আমি ইয়াৰ শৰাই ৰেডি কৰি লৈছো ইয়াৰ কল এইফালে মিঠাই লৈছো আৰু এইফালে শৰাইখন এনেদৰে ৰেডি কৰিছো আমি এতিয়া দললৈ আহি আছো আৰু আমাৰ লগতে আহিছে নিতাবু আৰু বৌৰ ল'ৰা পিন্ধু এয়া আমি আহি পালোহি আৰু এয়া হৈছে ধূপ চাকিৰ দোকানবোৰ সপ্তমীৰ দিনা বৰ বেছি ভিৰ নাথাকে অষ্টমীৰ দিনাহে সাংঘাতিক ভিৰ হয় যিহেতু বলি দিয়া হয় সেইদিনা আপুনি আমাৰ দেউতাৰ লগৰ মানুহ ইউটিউবাৰ্ছ বাহিৰতে আমি ধূপ চাকি ললোঁ আৰু সোমাই প্ৰথমে আপোনালোকক দলৰ সুন্দৰ পৰিৱেশটো দেখুৱাই লৈছোঁ এবাৰ আৰু চাকি বাহিৰতে দিব লাগে দলৰ ছাইডতে ঠাই আছে চাকি দিয়া আৰু আমি তাতে চাকি জ্বলাই লৈছোঁ শৰাই দি আহিলোঁ সেৱা কৰি মেলি এতিয়া অলপ বহিছোঁ
আৰু ইয়াত থকা যিমানখিনি মানুহক পৰা যায় প্ৰসাদ দিলো আৰু এতিয়া নিজেও খাবলৈ বহিছোঁ লাষ্টত প্ৰসাদ খাই আছোঁ এতিয়া আৰু বৰ ভাল লাগে এই পৰিৱেশটো আৰু কাইলৈ শৰাই দিব বৌ হতে কাইলৈ যিহেতু অষ্টমী সেইকাৰণে বহুত ভিৰ হ'ব দহ মিনিটমানৰ কাৰণে আমি এনেদৰে বহিলো আৰু আমাৰ পোৱালিকেইটা বহি আছে আৰু এইফালে আমাৰ দুইটা ডেকাই ফটো তুলিছে বিৰাট ধুনীয়া পৰিৱেশটো ইমান ধুনীয়া লাগিছে নহয় গ্ৰীণ গ্ৰীণ এতিয়া যোৱা নে যাবলৈ মন নাই আজি যথেষ্ট গৰম পৰিছে আৰু এইফালে কুঁহিয়াৰো পেৰি আছে আৰু কুঁহিয়াৰ ৰস খাবলৈ বুলি আহিছোঁ সাধাৰণতে মই খাবলৈ বেয়া পাওঁ এনেধৰণে কিন্তু ইমান ধুনীয়া চাফাকৈ কৰিছে সেইকাৰণে খাবলৈ ৰৈছোঁ আৰু কুঁহিয়াৰ ৰসৰ লগতে ইয়াতে আৰু কি কি পায় দেখুৱাইছোঁ মছলা কোল্ড ড্ৰিংকছ আইচগুল্লা কুঁহিয়াৰ ৰস এক গিলাচত 20 টকাকৈ লয় আৰু ক'লা নিমখ দি মেলি ধুনীয়াকৈ দিয়ে আৰু ইহঁতি কুঁহিয়াৰ ৰস খোৱাৰ পিছত এতিয়া আইচগুল্লাও টেষ্ট কৰিবলৈ লৈছে মই আকৌ আইচগুল্লা অকণমান আইচক্ৰীম টাইপৰ হ'ব বুলি ভাবিছিলোঁ এতিয়া লিকুইডে এনেদৰে গ্লাছত দিছে আৰু মই ভইচ অভাৰ কৰি দিছোঁ যিহেতু মিউজিক বাজি আছে বেকগ্ৰাউণ্ডত ভালকে দেখাই নাই ভেৰি গুড চাওঁ আৰু আপোনালোকে কমেণ্টত জনাবচোন আমাৰ জিয়া কেনেকুৱা লাগিছে ড্ৰেছটোৰে সৈতে আৰু আজি গধূলি আমিও ওলাই যোৱাৰ কথা আছিলে পূজা চাবলৈ কিন্তু ইমানেই ভাগৰ লাগিছে মোৰ একদম যাবলৈ মন যোৱা নাই সেইকাৰণে জিয়াই যাব এখেতৰ লগত ধুনু আৰু মই ঘৰতে থাকিম এখেতে মোক দিয়া গিফ্টকেইটা এখেতে মোক দিয়া বস্তুকেইটা আৰু এখন হৈছে কটনৰ শাৰী এখন পিংক কালাৰৰ পিন্ধিবলৈ আৰামেই হ'ব এইখন আৰু এইখন হৈছে হোৱাইট দুপাট্টা এইখন হৈছে বগা দুপাট্টা হোৱাইট আৰু চিলভাৰ কালাৰৰ এইখন হৈছে হোৱাইট আৰু চিলভাৰ কালাৰৰ এখন দুপাট্টা এইখন আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাব আজিৰ ব্লগটো ইমানতে সামৰিছো আপোনালোকে চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি অকণমান হলেও ভাল লাগিলে তেতিয়াহলে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব আৰু বহুত বহুত শুভেচ্ছা থাকিলে আপোনালোকলৈ পুনৰবাৰ জনাইছো দুৰ্গা পূজাৰ শুভেচ্ছা আৰু সকলো সুস্থ থাকক কুশলে থাকক এনজয় কৰক আজিলৈ আহিছো বাই বাই